আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই সেৱৈ। সেৱৈখিনি মই আজি আপোনালোকক একদম সহজভাৱে দেখুৱাম বনাই পেলাই। এই ৰেচিপিটো আপোনালোকৰ খুবেই ভাল লাগিব। বেছি বস্তু ইয়াত দৰকাৰ হোৱা নাই, কম বস্তু দি মই আপোনালোকক বনাই দেখুৱাই আছোঁ। আহকচোন মই এই ৰেচিপিটো কেনেকৈ বনাইছোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। নমস্কাৰ, আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ। মোৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা অনুৰোধ কৰোঁ। মোৰ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। আহক মই ৰেচিপিটো এতিয়া আৰম্ভ কৰোঁ। সেৱৈখিনি বনাবৰ কাৰণে মই এনেকৈ গেছত কেৰাহী বহাই দিছোঁ। কেৰাহী মোৰ গৰম হৈ গৈছে। এতিয়া মই ইয়াত দুই চামুচ ঘিউ দি আছোঁ। ডালচেনি 2 টুকুৰ আৰু এনেকৈ এলাইচি দিছোঁ 2টা আৰু তেজপাত দিছোঁ 1টা আৰু মই ইয়াতে 2 পেকেট সেৱৈ লৈছোঁ আৰু সেৱৈখিনি মই এতিয়া এই ঘিউত দি দিম। কম জুইত মই এইখিনি ভাজি ল'ম। গেছৰ জুই কম কৰি এইখিনি মই লৰাই থাকিম। সেৱৈখিনি মই এনেকৈ ধুনীয়াকৈ হাতেদি আগতে ভাঙি লৈছিলোঁ আৰু এতিয়া মই এইখিনি ঘিউত 3 পৰা 4 মিনিটমান এইখিনি মই ভাজি থাকিম ঘিউৰ লগত। আৰু গেছৰ জুই একদম কম কৰি দি মই এইখিনি ভাজি আছোঁ। এইখিনি মই ভালকৈ একদম লৰাই এইখিনি মই ধুনীয়াকৈ ভাজি ল'লোঁ আৰু মোৰ এইখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াত এনেকৈ 1 বাটিৰ নাৰিকল মই কাটি লৈছিলোঁ, এইখিনি মই এতিয়া ইয়াত দি আছোঁ। দীঘলকৈ মই নাৰিকলখিনি কাটি লৈছোঁ আৰু এইখিনি দি মই আকৌ এই সেৱৈৰ লগত ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মই এনেকৈ নাৰিকলৰ লগত সেৱৈখিনি ভাজি ল'লোঁ আৰু মই ইয়াত 1 কাপ চেনি দি আছোঁ। চেনি আপোনাৰ পচন্দ মতে দিব। আৰু মই ইয়াত পাউডাৰ গাখীৰ দি আছোঁ 1 কাপ। দি মই এইখিনি ভালদৰে লৰাই ল'ম। পাউডাৰ গাখীৰ আৰু এই সেৱৈখিনি ধুনীয়াকৈ মই মিলাই ল'ম। এনেকৈ মই গোটেইখিনি মিলাই ল'লোঁ আৰু অকণমান সময় মই এইখিনি ভাজি লৈছোঁ। এতিয়া মই এনেকৈ গাখীৰ দি আছোঁ। গাখীৰ মই অকণ দিম আৰু অকণকৈ দি মই এইখিনি ভালদৰে লৰাই থাকিম। এনেকৈ মই গোটেই গাখীৰখিনি দি মই এইখিনি গোটেইখিনি লৰাই আছোঁ আৰু এনেকৈ লৰাই থাকোঁতে ইয়াৰ পৰা এটা জৰ্জৰীয়া হৈ আহিব। যেতিয়া জৰ্জৰীয়া হোৱাৰ পিছত মই এইখিনি নমাই ল'ম। এনেকৈ মই লৰাওঁতে এইখিনি মোৰ ধুনীয়া জৰ্জৰীয়া হৈ আহিছে। মই এইখিনি অকণমান সময় লৰাই আকৌ এইখিনি মই এতিয়া নমাই দিম এখন কাঁহীত। এনেকৈ মই নমাই এখন কাঁহীত দেখুৱালোঁ। চাওক কি ধুনীয়া জৰ্জৰীয়া হৈছে সেৱৈখিনি। এনেকৈ আপোনালোকেও ঘৰত বনাই খাব, খায়ো খুব ভাল পাব আৰু মই আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।